কবিতাটিৰ শিৰোনাম লঘোণ। একোকে নেখাওঁ আজি একেবাৰে ভোক নাই, আছে যদি আধা খেৰ চিৰা দিবা ভাল চাই, দৈ মোক নালাগেই গাখীৰৰ সৰ পালে, খেজুৰীৰ গুৰ নেকি লৈ আহ এইফালে, নাই যদি মাল ভোগ জাহাজী কলকে আন, আৰু একো নালাগে এয়ে হ'ব জলপান, আজি যদি অহা নাই ভীম সিং পালোৱান, তাৰ বাবে ভাজি থোৱা দুটামান আলু আন, পাপৰ আছিল বোলে অঙঠা ঠেকচোন, আচাৰো ওলাব পাৰে বিচাৰিলে চুক কোন, ৰৌ মাছ ভজা আছে তাৰো দুচকল দে, এয়ে হ'ব লঘোণত আৰু একো নালাগে।